দলগাঁৱৰ শিলবৰীত কেকুসাপসহ তিনিজনক আটক। উদ্ধাৰ কেকুসাপসহ এখন মটৰচাইকেল, দুটা মোবাইল ফোন। শিলবৰী আৰক্ষী দলে ধনশ্ৰী দলঙৰ ওপৰত নাগা চেকিং দি থকা অৱস্থাত AS-13Q-6356 নম্বৰৰ এখন মটৰচাইকেলেৰে এটা কেকুসাপ নাগালেণ্ডৰ পৰা লৈ আহি নগাঁৱত বিক্ৰীৰ বাবে লৈ যোৱা সময়ত শিলবৰী আৰক্ষী চকীৰ দলটোৱে কেকুসাপসহ তিনিজনক আটক কৰিবলৈ সক্ষম হয়। কেকুসাপটো আৰু তিনিজনক আটক কৰি ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষক চমজাই দিয়ে। আটক কৰা তিনিজনৰ নাম মকবুল হুছেইন, ৰাজিকুল ইছলাম, নূৰ মহম্মদ। ঘৰ দলগাঁৱৰ গোঠাইজাৰত। এইটো যোৱা 15 তাৰিখে ৰাতি আমাৰ শিলবৰী আউটপোষ্টৰ পুলিচ পাৰ্টি আপোনাৰ এই ধনশিৰি ব্ৰিজৰ ওপৰত নাকা চেকিং চলাই আছিল। তেতিয়া বাইক এখন ৰখাবলৈ তেওঁলোকে ছিগনেল দিলে, বাইকখন নৰখি পলাবলৈ যেতিয়া চেষ্টা কৰিলে পুলিচৰ গাড়ীখনে খেদি তেওঁলোকক ধৰিলে। তেওঁলোকে দেখা পালে যে তেওঁলোকৰ লগত এডাল কেকুসাপ আছে। তো পুলিচে আমাক যোৱাকালি হেণ্ড অভাৰ কৰিলে। তো আমি আসামী তিনিজনক যোৱাকালি আমি 3:30 এৰেষ্ট কৰিলোঁ। আজি গোটেইখিনি কাম সম্পূৰ্ণ কৰি আমি এতিয়া মঙলদৈ কৰ্টলৈ লৈ গৈ আছোঁ। আসামী তিনিজন আছে মকবুল হুছেইন, ঘৰ হ'ল আপোনাৰ জামালপুৰ দলগাঁও, এজন হ'ল ৰাজিকুল ইছলাম আৰু এজন হ'ল নূৰ মহম্মদ। তিনিওজন কেকুসাপটো নগাঁৱৰ কোনোবা এজন বেপাৰী তাতে বেচিবৰ কাৰণে শিলবৰীলৈ আহি আছিল। ক'ৰ পৰা মানে লৈ এইটো তেওঁলোক ষ্টেটমেণ্টত কৈছে যে এইটো আনছে আপোনাৰ নাগালেণ্ড বুলি, নাগালেণ্ডৰ পৰা কেকুসাপটো আনা বুলি কৈছে। এতিয়া বৰ্তমান ক'ত লৈ যোৱা নাই, এইটো আমাৰ দলগাঁও চৰি আমাৰ মঙলদৈ কৰ্টত হাজিৰ কৰোৱা হ'ব। তাৰপিছত এই কৰ্টে নিৰ্দেশ দিব আৰু এইটো জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব।